Hello guys, welcome back to my channel. Aji ami Tinsukia para jam Tipong. Tipong Margherita is a beautiful location thoka thai. Ami hokole janu je Margherita kiyo kane bikhyat. Margherita koila khoni kane bikhyat aru ei ja thai koila khoni re abori ase aru beautiful beach ase aru hei tale ami goyesu. Etia homoy hoise 6:45 am. Sari phale kebol kuoni abori ase. After half an hour ami pai jam Tipong town. আমি আহি পালো ডিগবৈ টাউন আৰু এনেদৰে ৰেলৱে ট্ৰেক পাৰ হৈ আমি লেফট টার্ণ লম যোনটো ৰাস্তা মাৰ্কেটলৈ গৈছে আমাৰ অপেক্ষাৰ অন্ত পৰিল আৰু আমি আহি পালো টিপং ইয়াত আমি চেক গেট পালো ইয়াত গৈ এন্ট্ৰি কৰালো আৰু আমি ইয়াত গৈ আছো আমাৰ ফাইনাল ডেষ্টিনেচন Wow, প্রকৃতির কি মনোরম দৃশ্য হসাকে বড় ভাল লাগিছে এটা আপোনালোকৰ যদি এই দৃশ্য সামনে মন আছে তেনেহলে টিপং আহক এবাৰ আমাৰ গেটাবো বেছি দূৰ নহয় ধন্যবাদ টিপংৰ পৰা ৰিটাৰ্ণ হওঁতে আমি ভাবিলো যে লিটোৰ ফেমাছ টেম্পল মৌলাং বুদ্ধিষ্ট টেম্পল এবাৰ ভিজিট কৰোঁ বুলি আৰু এয়া হৈছে মৌলাং বুদ্ধিষ্ট টেম্পললৈ যোৱা অবেগ টুৱাৰ